none of the hindus living in bangladesh has come to india rather muslims only are trying to sneak in said dr himanadip Sarma said during a press conference in silchar on saturday evening the chief minister of assam added that in the past two months 25 muslims have been caught trying to enter india illegally and they have been pushed back he also said that efforts are on to protect women and young girls in assam one of the prime accused died in the Ting case, and two others would be caught soon for, for he has full faith in the police team. Speaking on many other issues, CM Dr. Sama said that the United Liberation Front of Assam has around 700 cadres and cannot be taken lightly. In Bangladesh, he said that if a government not having good relations with India is formed, then the borders and northeastern states are at risk. ইভেন আফটাৰ চ' মচ প্ৰাংল ৱী আৰ গেটিং মুছলিম বাংলাদেশ উই আৰ নট গেটিং হিন্দু বাংলাদেশী বাট ইন আছাম পিপুল ষ্টেটমেণ্ট প্লিজ ডু নিন্দু বাংলাদেশী টু কম এজ দে উইল কম চ' দে ইজ এ ৰং ইম্প্ৰেশন অন হিন্দু বেংগলী একচু দে ডু নট ডু দিছ ইজ এ ৰং ইম্প্ৰেশন ফ্ৰ'ম ভেৰি ফাৰ্ষ্ট ডে আই এম চেইং দেট ইনট বি টুৱেণ্টি লেখ it cannot be 10 lakhs it can be maximum few thousand people who came prior to 2014 the question is wrong hindus are fighting and staying in bangladesh last one month we have not detected a single hindu people but we are arresting in last one month 35 muslim inflash so always we, we blame hindu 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 it is not the correct টু ডে অলছ আই টুইটেড উই এৰেষ্টু পিপুল ইন কৰিমগঞ্জ নাই দেৰ ইজ নেকৰ্ড অসমতে হওক চব জেগাত মানুহে ভাবে খালী হিন্দুৱে বেয়া কামবোৰ কৰি থাকে যিমানটা লাষ্ট মই ত্ৰিশ দিনত এভৰি ডে আই পুট ইট অ'ন টুইট উই হেভ ইণ্টাৰছেপ্টেড এণ্ড পুচ ডেম পুচ ডেম বেক এণ্ড ফৰ্চুনেটলি আনফৰ্চুনেটলি দে আৰ অল বিলংছ টু ওৱান কমিউনিটি নট ফ্ৰম হিন্দু কমিউনিটি হিন্দু ইজ ফাইটিং এণ্ড ন' হিন্দু ইজ ট্ৰাইং টু কাম টু ইণ্ডিয়া হিন্দুজ আৰ অনলি ৰিকুৱেষ্টিং আৱাৰ প্ৰাইম মিনিষ্টাৰ টু ইমপ্ৰেছ আপোন গভৰ্ণমেণ্ট অফ বাংলাদেশ টু এন চিঅৰ চিকিউৰিটি এইটো ক'তো মইতো আজি লাষ্ট দুই মাহ বাংলাদেশত গণ্ডগোলৰ পৰা মই খুব ক্ল'জলি অবজাৰ্ভ কৰি আছো অসমত এজনো হিন্দু সোমাব চেষ্টা কৰা নাই যি সোমাব চেষ্টা কৰি আছে মুছলিম মানুহসকল আহিছে বাট নট ফৰ আছাম টু গ' টু বাংল বেংগলোৰ এণ্ড তামিলনাডু আছাম ইজ বিং ইউজ এজ এ কৰিডৰ আজি ৰাতিপুৱাও মই টুইট দিছো আজি ৰাতিপুৱাও আমি পঠাই দিছো এণ্ড চব কৰিমগঞ্জতে ধৰি আছে কিন্তু এজনো হিন্দু আমি ধৰিব পৰা নাই ত হিন্দু আৰু ডায়িং ফাইটিং আৰু এই মানুহবিলাকেতো আহিব খুজিলে কেতিয়াবা আহিব পাৰিলে দেন এট দ্য টাইম অফ পাৰ্টিশ্যন তেওঁলোকে বাংলাদেশৰ নিজৰ জন্মভূমি বুলি ভাবে কাৰণেইতো অহা নাছিল